মোৰ কবিতাৰ শিৰোনাম সুখৰ ঠাই। ধুমুহা, মোৰ ধুমুহা, নালাগে নাহিবি আৰু। সপোনৰ সংসাৰ ভাঙি মোৰ চোৰ মাৰ, পেলালি বিপদত আজি। কেনি যাম কি কৰিম বিপাঙত পৰিছোঁ, কোন দিশে ধাৱমান হওঁ। খোজ দিওঁ যেনিয়েই আন্ধাৰ দেখাহে পাওঁ। সেয়েহে আজি মোৰ খোজ ধৰক বৰক খোপনি নৰৈছে মোৰ। কেনি যাম কি কৰিম উপায়কে নাপাইছোঁ, বিপাঙত পৰিছোঁ আজি। হঠাৎ ফাগুন আহিলে, পলাশো ফুলিলে, বলিল পচুৱা বাহ। পচুৱাই বুলিলে মোৰ আইটোক সমিধান দি যাম মই। বাওঁফালে নাযাবি, সোঁফালে নাযাবি, পিছলি পৰিব পাৰ। নাকৰ পোনে পোনে গৈ তই থাকিলে, পাবিগৈ গন্তব্যস্থান। সেই স্থানতে আছে তোৰ ভগৱান, মনতে কৰিবি ধ্যান। মন স্থিৰ কৰিবি, ধ্যানত বহিবি, ক'লো আজি মই চিধাই। মোৰ কথা শুনিবি, ধীৰেৰে চলিবি, সাৱধান হবি যে তই। য'ত গৈ ৰবিগৈ ত'তে আছে তোৰ বাবে সুখৰ ঠাই।